নমস্কাৰ, কেৰিয়াৰ ৰিজনেঞ্চ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। আজি 6 নম্বৰ ভিডিঅ'টো লৈ আহিছোঁ, যোনটো অসম জি কেৰ ওপৰত থাকিব, মালিনীয়াৰ। আহিবলগীয়া যিমান কম্পিটিটিভ এক্সাম আছে, আপোনাৰ অসম পুলিচকে ধৰি কনিষ্টেবল, চাব ইঞ্চপেক্টৰ, APRO, এই সকলোত অসমৰ জি কেটো ইম্পৰ্টেঞ্চটো, আপোনাক অসমৰ জি কেৰ ইম্পৰ্টেঞ্চটো গম পাইছেই। সেই অসম জি কেৰ ইম্পৰ্টেণ্টৰ ওপৰতে ফ'কাছ কৰি আজি 6 নম্বৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰথম পইণ্টটো হৈছে 10 ডিচেম্বৰ শ্বহীদ দিৱস। কুৱেশ্যনটো সোধে শ্বহীদ দিৱস কেতিয়া পতা হয়। অপশ্যনত থাকিব 10 ডিচেম্বৰ, 8 নৱেম্বৰ, ঠিক তেনেদৰে থাকিব অপশ্যনবিলাক। অপশ্যনটো হৈছে 10 ডিচেম্বৰ। গোৱালপাৰা সৈনিক স্কুল, গোৱালপাৰাত সৈনিক স্কুলখন আছে, অসমৰ সৈনিক স্কুলখন ক'ত আছে, গোৱালপাৰাত আছে। চন্দ্ৰধৰ বৰুৱা অনলি আছামিজ টু ৰিপ্ৰেজেণ্ট ইণ্ডিয়ান ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেঞ্চ ইন 1930। সেইটো ইণ্ডিয়াৰ হিষ্ট্ৰী পঢ়িলে আপোনালোকে গম পায়, ৰাউণ্ড টেবুল কনফাৰেঞ্চ কি কিমান হৈছিলে, কোনখন ৰাউণ্ড টেবুল কনফাৰেঞ্চত মহাত্মা গান্ধী গৈছিলে, কোনখনত নাই যোৱা, ঠিক তেনেদৰে কোনখন, তিনিখন ৰাউণ্ড টেবুল কনফাৰেঞ্চ কোনে জইন কৰিছিলে। কিন্তু আমাৰ অসমৰ পৰা যদি জিকেটো হয় কেনেকৈ আহিব পাৰে, অসমৰ পৰা কোনজন ৰিপ্ৰেজেণ্টেটিভ, মানে অসমৰ পৰা কোনজন মানুহে ৰাউণ্ড টেবুল কনফাৰেঞ্চত গৈছিলে, প্ৰথমখন ৰাউণ্ড টেবুল কনফাৰেঞ্চ 1930 হৈছিলে প্ৰথমখন ৰাউণ্ড টেবুল কনফাৰেঞ্চ, তেওঁ হৈছিলে চন্দ্ৰধৰ বৰুৱা। অসমৰ ফিচাৰিজ চায়েন্স কলেজখন ক'ত আছে, সেইখন হৈছে ৰহাত আছে। ধলা চদিয়া ব্ৰীজখন লোহিতৰ ওপৰত আছে, ব্ৰহ্মপুত্ৰ, এইটো অপশ্যন আহিয়ে থাকে, কুৱেশ্যনটো আহিয়ে থাকে, ব্ৰহ্মপুত্ৰত আছে তেনেকৈ অপশ্যন দিয়ে, কিন্তু বহুতে ভাবে ব্ৰহ্মপুত্ৰত আছে, কিন্তু নহয়, লোহিতৰ ওপৰত আছে। অচ্যুত লহকৰক ফাদাৰ অফ ভাব্যমান মোবাইল থিয়েটাৰ বুলি কয়। মোবাইল থিয়েটাৰ যোনটো আমাৰ মোবাইল থিয়েটাৰ হয়, ভাব্যমান মোবাইল থিয়েটাৰবিলাক, এই ভাব্যমান থিয়েটাৰৰ জনক বা ফাদাৰ কোন বুলি ক'লে কোন হ'ব, অচ্যুত লহকৰ হ'ব। ভূপেন হাজৰিকাই প্ৰথম প্লে'বেক ছিংগাৰ কোনখন অসমীয়া ফিল্মত গাইছিলে, বা কোনখন ফিল্মত ভূপেন হাজৰিকাই প্ৰথম কণ্ঠদান কৰিছিলে এজ এ প্লে'বেক ছিংগাৰ, সেইখন হ'ব, ফিল্মখনৰ নাম হৈছে ইন্দ্ৰমালতী। প্ৰেম আৰু ৰ'দালি কবি বুলি কাক জনা যায়, সেইজনী হীৰেণ ভট্টাচাৰ্য। আপোনালোকে যদি নোটটো লিখি যোৱা নাই, লিখি যাব, কাৰণ যথেষ্টখিনি সহায় হয়, যেতিয়া কম্পিটিটিভ এক্সাম তাৰ ওচৰত চাপে, এই নোটবিলাক চাই আপোনালোকে বহুত আপোনালোকৰ সাজু হ'ব পাৰে মানে, ঠিক আছে। আৰু এই নোটবিলাক ময়ে লিখা নোট হয়, আৰু মোৰ লগৰ এজন, মই এনেকৈ আমি পঢ়িছিলোঁ গ্ৰুপ ষ্টাডিৰ কৰোঁতে, আমি নোটবিলাক এনেকৈ বনাইছিলোঁ বিভিন্ন ধৰণৰ কিতাপৰ পৰা বা ইউটিউব বা ধৰক আপুনি গুগল চগৰ পৰা হেল্প লৈ এই নোটখন আপোনালোকক দিছোঁ। যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, ছাবস্ক্ৰাইব কৰি ল'ব, আৰু এনেকুৱা ভিডিঅ'বিলাক পাই থাকিবলৈ। দুহেজাৰ চনত মামণি ৰাজশ্যাম গোস্বামীয়ে জ্ঞানপীঠ পঠা পাইছিলে, ঠিক আছে। নলিনী বালা দেৱী অলকানন্দ বুলি কয়, অলকানন্দৰ কিতাপখন লিখিছিলে নলিনী বালা দেৱী, ঠিক আছে। জোনাকীৰ প্ৰথম এডিটৰ অলকানন্দৰ কিতাপখন লিখিছিল, নলিনী অলকানন্দ বুলি নকয়, জোনাকীৰ প্ৰথম এডিটৰ হৈছে চন্দ্ৰকুমাৰ অগ্ৰৱালা। কিমান চনত জোনাকীখন পাব্লিছ হৈছিলে, সেইটো হৈছে, চনটো হৈছে 1889ত। ইন আছামিজ ৰোমান্টিক বয়েন বন কুঁৱৰী চন্দ্ৰকুমাৰ আগৰৱালা, ৰোমান্টিক পইম বন কুঁৱৰী যোনখন বন কুঁৱৰী লিখিছিলে, কোনে লিখিছিলে বুলি ক'লে চন্দ্ৰকুমাৰ আগৰৱালাই লিখিছিলে, ঠিক আছে। ৰোমান্টিক পইমখনৰ নাম সুধিব পাৰে, অসমৰ ৰোমান্টিক পইম, প্ৰথম অসমৰ ৰোমান্টিক পইম কোন হয়, বন কুঁৱৰী হয়। ফাৰ্ষ্ট ছেক্ৰেটৰী অৱ অসমীয়া ভাষা উন্নতি সভা ৱাজ শিৱৰাম শৰ্মা বৰদলৈ, শিৱৰাম শৰ্মা বৰদলৈ ডাঙৰীয়া কোন হয়, ফাৰ্ষ্ট ছেক্ৰেটৰী হয় অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ, ঠিক আছে। কুৱেশ্যনটো আহিব পাৰে কোনজন প্ৰথম ছেক্ৰেটৰী হয় অসমীয়া ভাষা উন্নতি সাধনী সভাৰ, সেইটো হৈছে শিৱৰাম শৰ্মা বৰদলৈ। প্ৰথমখন মডাৰ্ণ আছামিজ থিয়েটাৰ হল ক'ত স্থাপন কৰা হৈছিলে, কুৱেশ্যন এইটো বেলেগ বেলেগ ধৰণত আহিব পাৰে, কুৱেশ্যনটো এনেকুৱা হ'ব পাৰে যে মডাৰ্ণ আছামিজ থিয়েটাৰ হল প্ৰথমতে ক'ত স্থাপন কৰা হৈছিলে, সেইটো হৈছে তেজপুৰত হৈছিলে। কিমান চনত কৰিছিলে, ছেকেণ্ড কুৱেশ্যন আহিলে 1906ত, 1906 চনত। আৰু
থিয়েটাৰ হলটোৰ নাম কি আছিলে? আছিলে বান থিয়েটাৰ। তিনিটা এই পইণ্টৰ পৰা আপুনি তিনিটা ধৰণৰ কুৱেশ্যন উলিয়াব পাৰে। বকুল বনৰ কবি বুলি কাক জনা যায়? আনন্দ চন্দ্ৰ বৰুৱা, বা আনন্দ চন্দ্ৰ বৰুৱা কি কবি বুলি জনা যায়? বকুল বনৰ কবি। শংকৰদেৱৰ প্ৰথম বৰদোৱাত নামঘৰ প্ৰতিষ্ঠা কৰে, সেইটো সকলোৱে জানে। শংকৰদেৱে প্ৰথম নামঘৰ ক'ত প্ৰতিষ্ঠা কৰে বুলি ক'বলৈ হ'লে বৰদোৱাত কৰে, ঠিক আছে। কিন্তু বৰপেটা সত্ৰৰ প্ৰতিষ্ঠাপক কোন? মাধৱদেৱ। আমি অলৰেডি পঢ়িছিলোঁ যে চিটি অফ আপোনাৰ সত্ৰ বুলি ক'লে সত্ৰ নগৰী বুলি কাক কোৱা হয়? সেইটো বৰপেটাক কোৱা হয়, মাজুলীক নকয়। মাজুলীক কালচাৰেল হেৰিটেজ বুলি কোৱা হয়। ঠিক তেনেদৰে সত্ৰ নগৰী বুলি ক'লে বৰপেটাক কোৱা হয়, কিন্তু বৰপেটা সত্ৰৰ প্ৰতিষ্ঠাপক কোন আছিলে? মাধৱদেৱ। পুষ্যবৰ্মন বৰ্মন বংশৰ প্ৰতিষ্ঠাপক, সেইটো জানে। পুষ্যবৰ্মন বৰ্মন বংশৰ প্ৰতিষ্ঠাপক হয়। ৰুদ্ৰসিংহই গড়গাঁৱৰ পৰা ৰংপুৰলৈ ৰাজধানী স্থানান্তৰ কৰে, চৰি। কুৱেশ্যন এনেকৈ আহিব পাৰে, কোনজন স্বৰ্গদেউৰ টাইমত গড়গাঁৱৰ পৰা ৰংপুৰলৈ আহোমৰ ৰাজধানীখন স্থানান্তৰিত কৰা হৈছিলে? সেইটো হৈছে স্বৰ্গদেউ ৰুদ্ৰসিংহই, ঠিক আছে। 1823 চনৰ ৰবাৰ্ট ব্ৰুচে চাহৰ আৱিষ্কাৰ কৰে। অসমত চাহৰ আৱিষ্কাৰ কেতিয়া কোনে কৰিছিলে বুলি ক'লে, কিমান চনত চাহৰ আৱিষ্কাৰ কৰিছিলে? সেইটো হৈছে 1823। থাৰ্টি ফাৰ্ষ্ট চেঞ্চুৰীখন মেডাম মেফি হোৱা, মেডাম মেফিটো কেতিয়া পতা হয়? 31st জানুৱাৰী, জাষ্ট চৰি 31st জানুৱাৰী বুলি কয়, মেডাম মেফিটো 31st জানুৱাৰীত পতা হয়। আপোনালোকে এই ডেটবিলাক চাই যাব, যদি লাগে আপোনাক ক'ব ভিডিঅ'টো, ডেটবিলাক বনাই দিম, অসমৰ ইম্পৰ্টেণ্ট ডেটছবিলাক, যেনেকৈ চুকাফা দিৱস কেতিয়া, জয়মতী দিৱস কেতিয়া, তাৰপাছত ক্ৰীড়া দিৱস কেতিয়া, পুলিচ দিৱস কেতিয়া, ঠিক তেনেদৰে ডে'বিলাক আছে। সেই ডে'বিলাক ইম্পৰ্টেণ্ট হয়, অকল অসমৰে নহয় ভাৰতৰো কিছুমান ডে' আছে, সেই ডে'বিলাক আপোনালোকে মনত ৰাখিব, কাৰণ কুৱেশ্যনবিলাক আহি থাকে তাৰপৰা। 1st অক্টোবৰ আছাম পুলিচ ডে, মই এতিয়া কৈছিলোঁ অসম পুলিচ ডে কোন কেতিয়া হয়, এইটো আমাৰ অসম পুলিচ চাব ইন্সপেক্টৰ কনষ্টেবলৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট হয়, কুৱেশ্যন আহিব পাৰে। 1st অক্টোবৰ অসম পুলিচ ডে। 1952 বড়ো সাহিত্য সভা ৱাজ ফ্ৰম, বড়ো সাহিত্য সভা কেতিয়া ফৰ্মেশ্যন হৈছিলে? 1952ত হৈছিলে, ঠিক আছে। ৰঙা পুলিচ ফাৰ্ষ্ট আছামিজ ফিল্ম টু অন প্ৰেচিডেণ্ট চিলভাৰ মেডেল ফৰ দ্য বেষ্ট ফিচাৰ ফিল্ম। ৰঙা পুলিচখন কি হয়? এখন অসমীয়া চলচ্চিত্ৰ হয় যোনখনে প্ৰেচিডেণ্ট চিলভাৰ মেডেল পাইছিলে বেষ্ট ফিচাৰ ফিল্মৰ কাৰণে, সেইটো কুৱেশ্যন আহিব পাৰে। ফাৰ্ষ্ট আছামিজ ফিল্মখনৰ নাম কওক যোনখনে প্ৰেচিডেণ্ট এৱাৰ্ড পাইছিলে, চিলভাৰ মেডেল এৱাৰ্ড পাইছিলে, হৈছে যে ৰঙা পুলিচ। অৰূপ কলিতা পাটাংগীয়া কি বুলি নামেৰে জনা নাই? অষ্টিন অথবা হীৰা বৰুৱা বুলি জনা হয়। মাৰিয়াম অষ্টিন বা হীৰা বৰুৱা বুলি জনা হয় অৰূপ কলিতা পাটাংগীয়া, ঠিক আছে। অপৰূপা ৱাজ ফাৰ্ষ্ট ফিল্ম ডাইৰেক্টেড বাই জানু বৰুৱা। জানু বৰুৱাৰ প্ৰথমখন ফিল্মখনৰ নাম কওক বা চলচ্চিত্ৰখনৰ নাম কওক যোনে তেওঁ ডাইৰেকশ্যন কৰি আছিলে, ঠিক আছে, সেইটো হৈছে অপৰূপা। বা অপৰূপাখন কোনে ডাইৰেকশ্যন কৰিছিলে বুলি ক'লেও জানু বৰুৱা হ'ব। আই জি অ' বেং এ নেশ্যনেল ফিল্ম এৱাৰ্ড ইন 2014, সেইটো 2014ত নেশ্যনেল ফিল্ম এৱাৰ্ড কোনে পাইছিলে? অসমৰ পৰা যিকেইখন নেশ্যনেল এৱাৰ্ড পাইছে ফিল্ম সেইখনত মনত ৰাখক, কাৰণ কুৱেশ্যনবিলাক আহি থাকে। বিশেষকৈ আমাৰ 2000 চেঞ্চুৰী ওচৰচৰি, মানে 2000 চনৰ পৰা আপোনাৰ ধৰক 2000 এতিয়ালৈকে কাৰেণ্ট, যদি এতিয়া ৰিচেণ্টলি কাৰেণ্ট এফেয়াৰ্ছত কিবা ফিল্মে পাইছে সেইখিনি মনত ৰাখক, কাৰণ আহি যায়, ঠিক আছে। কহিনুৰ ৱাজ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অফ আছাম, কিছুমানে কয় নটসূৰ্য নে কহিনুৰ, কিন্তু কহিনুৰ মই বহুত মই পোৱা মতে মই নট পোৱা মতে মই দুটা তিনিটামান কিতাপৰ পাইছিলোঁ, কহিনুৰ ৱাজ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অফ আছাম, ঠিক আছে, সেইটো আপোনালোকে মনত ৰাখিব, কহিনুৰ ৱাজ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অফ আছাম। লাচিত দিৱস মই কৈয়ে কৈছিলোঁ, দিৱসকেইটা মনত ৰাখি লওক। লাচিত দিৱসটো কেতিয়া হয়? 24 নৱেম্বৰ। মোৰ নোটখন পালে আপোনালোকে যদি একদম ভিডিঅ'বিলাক কণ্টিনিউ চাই থাকে যথেষ্টখিনি সহায় হ'ব, কিয়নো মই অসমৰ যিমান পাৰোঁ চব পইণ্টবিলাকে লৈছোঁ, মেক্সিমাম কভাৰ কৰিছোঁ, কাৰণ মোৰ নোটত অসমৰ যি কেইবিলাক, কাৰণ এই নোটবিলাক মই APSCলৈকে বনাইছিলোঁ আৰু APSC ফিলিমছলৈকে মোক মানে ধৰক মোক যথেষ্টখিনি সহায় কৰিছিলে ক্লিয়াৰ কৰাত। 24 নৱেম্বৰ লাচিত দিৱস, আৰু 2nd ডিচেম্বৰটো হৈছে কি কয়? অসম দিৱস, মনত ৰাখিব। অসম দিৱসখন কেতিয়া হয়? 2nd ডিচেম্বৰ, আৰু লাচিত দিৱসখন হয় 24 নৱেম্বৰ। বৰপেটা নলবাৰী কামৰূপ বক্সা ডিষ্ট্ৰিক্ট, ঠিক আছে, বৰাক ডিষ্ট্ৰিক্ট আছিলে, এইটো বৰাক ডিষ্ট্ৰিক্টত হৈছিলে, কিন্তু ভুল হৈছে, এইটো মোৰ নোটটো অলপ ভুল আছে। এইটো
ডক্টৰ ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেল ছলিডাৰী এৱাৰ্ড ইন 2015 কোনে পাইছিলে? সেইজন পাইছে গোপাল কৃষ্ণ, আদৰ গোপাল কৃষ্ণই পাইছিলে ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেল ছলিডাৰী এৱাৰ্ড 2015 চনত। ঠিক আছে, মাধৱ কন্দলীয়ে অসম প্ৰথম অসমীয়া ৰামায়ণ অনুবাদ কৰে। কুৱেশ্যনটো আহিব পাৰে কোনজন ব্যক্তিয়ে ৰামায়ণখন অসমীয়ালৈ অনুবাদ কৰা আছিলে, সেইটো হৈছে মাধৱ কন্দলী। আমি গম পাইছিলোঁ যে মাধৱ কন্দলী কাৰ ৰাজসভাত আছিলে, যদি জানে আপুনি কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি ক'বচোন। কমতাপুৰৰ, কমতা কিংডমৰ, কমতা ৰাজ্যৰ এজন ৰজাৰ ৰাজসভাত মাধৱ কন্দলী আছিলে। এতিয়া মাধৱ কন্দলী এতিয়া কোনজন ৰজাৰ ৰাজসভাত আছিলে কমেণ্ট, যোনে পাৰে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি ক'ব। উদয়াদিত্য সিংহ এন অফ দ্য চৰাইঘাট বেটেল, চৰাইঘাট বেটেলত, চৰাইঘাট বেটেল কাৰ সময়ত শেষ হৈছিলে, কোনজন স্বৰ্গদেউৰ সময়ত চৰাইঘাট বেটেলখন শেষ হৈছিলে বা আহোমে জিকিছিলে, সেইটো হৈছে উদয়াদিত্য সিংহ। ঠিক আছে, প্ৰতাপ সিংহ ক্ৰিয়েটেড বৰবৰুৱা আৰু বৰফুকন, প্ৰতাপ সিংহ স্বৰ্গদেউ প্ৰতাপ সিংহৰ সময়তে বৰবৰুৱা বৰফুকন পদৰ মানে আৱিষ্কাৰ হৈছিলে, তেওঁ বৰবৰুৱা বৰফুকন পদটো মানে মানুহৰ আগত স্থাপন কৰিছিলে। তেওঁ সেইটো সময়ত নিজৰ নিজৰ মানে এজন বৰবৰুৱা বৰফুকন কি হয়, আহোমৰ এখন বিষয়ববীয়া হয়। ঠিক আছে, সেই পদৰ সৃষ্টি কোনে কৰিছিলে? প্ৰতাপ সিংহ, স্বৰ্গদেউ প্ৰতাপ সিংহ। ভক্তি ৰত্নাৱলীখন কোনে, এইটো কুৱেশ্যন আহিছিলে আগত প্ৰিভিয়াছ কুৱেশ্যন, ভক্তি ৰত্নাৱলীখন কোনে লিখিছিলে? মাধৱদেৱে লিখিছিলে। ঠিক আছে, এপ্ৰিল 2000 আসাম গেছ কুকাৰ প্ৰজেক্ট ৱাজ এপ্ৰুভ, অসম গেছ কুকাৰ প্ৰজেক্টটো কেতিয়া এপ্ৰুভ কৰিছিলে? এপ্ৰিল 2006 চনত। ঠিক আছে, চাই নিব ভিডিঅ'টো, ইমানতে সামৰি ৰাখিছোঁ, বেছি দীঘল ভিডিঅ'টো নবনাওঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰি ল'ব, আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও এই ভিডিঅ'টো দেখিলে উপকৃত হ'ব পাৰে। নেক্সট ভিডিঅ'টো অতি সোনকালে আহি আছে, কাইলৈ বা আজি ৰাতিলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, নটিফিকেশ্যন অন কৰি থ'ব, যাতে ভিডিঅ'বিলাক আহিলে আপোনালোকৰ নটিফিকেশ্যনটো পাই যায়। ধন্যবাদ।